এটা কথা আপনার যোগ দিব মন গৈছে আপনার মুখের শুনিব মন গৈছে দেই যেহেতু আমার উলাইছে যে আপনার উজাপালি এই অঞ্চলবুৰত আমি যে কেইখন জিলাৰ কথা আপনার আলোচনা করিলো এই অঞ্চল কেইখন এই কারণে জনপ্রিয়তার অন্যতম কারণ হল যে তেওঁলোকৰ সাধারণ লোকৰ ভাষা মাত গীত প্রতিফলিত হয় একে ধরনের কয় কথাবোৰ কথাষাৰ কৈছিলে আপুনি প্রসঙ্গক্রমে এঠাই আমার স্টুডিওত নহয় যে ধরি লওয়া হল দেখিলে টুপনি আহিছে তো গুৰটো মাৰি সেই তালটো কেনেকে আপোনাৰ বঢ়াব যে দেখিছে হেৰি হোৱা আৰু আপোনাৰ কি হয় এই দৰ্শকৰ ওচৰলৈ গুচি যায় হয় দৰ্শকৰ ওচৰলৈ গুচি যায় আচ্ছা আৰু আপোনাৰ ডাইনাপালি সংস্কৃত নাটকৰ বিদ্যুহকৰ নিচিনা সদায় ডাইনাপালিয়ে কণ্টেম্পৰৰাইজ কৰে ওজাৰ কথাবিলাক সদায় প্ৰাসংগিক কৰি তোলে ওজাজনে যদিও দুৰ্গা গোস্বামীৰ কথা ক'ব ওজাজনে যদিও ৰামায়ণ ৰামৰ ৰাম সীতাৰ কথা ক'ব যদিও ওজাজনে মন্ধৰা কুজিবুৰীৰ কথা ক'ব বা ওজাজনে শকুনিৰ কথা ক'ব কিন্তু বিদুষকৰ দৰে ডাইনাপালিজনে ওজাৰ লগত এজন ডাইনাপালি যিটো থাকে সেই ডাইনাপালিজনে খুব সুন্দৰভাৱে সেই পুৰাণ বা মহাভাৰত পুৰাণ বা বুৰঞ্জীৰ কথা যিয়ে নহওক কিয় টানি আনি পেলাই কণ্টেম্পৰৰাইজ কৰি দিয়ে সাম্প্ৰতিক সময়ৰ লগত মিলাই দিয়ে আৰু সেই মিলাই দিওঁতে তেওঁলোকে টাৰ্গেট কৰিলে অডিয়েঞ্চক আৰু ইণ্টাৰেষ্টিং কথা মই যেতিয়া নিজেই উজাপালি গাইছিলো তেতিয়া মই যেতিয়া নিজে পাৰফৰ্মেঞ্চ কৰো উজাপালি মোৰ লগত ডাইনাপালিজনো মোৰ একদম চিপাজৰৰ মানে পৰম্পৰাগতভাৱে কৰি অহা ওজাপালি শিল্পী এজনে আহে আৰু একদম ওজাপালি ওজাৰ লগত গাই থকা ডাইনাপালি আৰু পালিয়ে মই লৈ আহো আৰু লক্ষণীয়ভাৱে সেই ডাইনাপালিজনে কেতিয়াবা মোকে টাৰ্গেট কৰি লয় তাৰমানে ডাইনাপালিয়ে ওজাজনকো টাৰ্গেট কৰি লয় অভিমন্যৰ কাহিনী কবলৈ গৈ পেলাই সৰু চলি নাজানে সোমেই গেল চক্ৰ বিহুত ওলাব নৰে এতিয়া আমাৰ উজান নিচিনা বুলি মোলে টাৰ্গেট কৰি লয় তেতিয়া গোটেই আপোনাৰ চাই থকা আটাইবোৰ মানে টাৰ্গেট কৰি লয় আৰু তেওঁলোকৰ কিছুমান ফকৰা জতুৱা ঠাঁচ ইমান সুন্দৰভাৱে ব্যৱহাৰ কৰে মানে উজা আৰু উজাতকৈ দাইনাপালিজন বেছি বিচক্ষণ তেওঁৰ সাম্প্ৰতিক সমাজ সাম্প্ৰতিক অৰ্থনীতি ৰাজনীতি সমাজ ব্যৱস্থা সকলো সম্পৰ্কে এজন তেওঁ বিদগ্ধভাৱে তেওঁ পণ্ডিত এজন খুব নীৰৱে আপোনাৰ ইমান বেছি পৰ্যবেক্ষণ কৰি থাকে যে তেওঁলোকৰ কথাত ওলাই পৰে যে তেওঁলোকে কিমান নীৰৱে অথচ সতৰ্ক হৈ আপোনাৰ কেওফালে কি ঘটি আছে এই বস্তুটোক ধৰি ৰাখিছে মনত মগজুত নহয়নে কথাটো তে আপুনি আপোনাৰ কলে যে সৰু চলি অভিমন্যু সোমে গেল অলবানৰে আমাৰ অজাৰ দৰে নাইবা আপোনাৰ হঠাতে ধৰক কেতিয়াবা ইংৰাজী এটাই কৈ দিছে আফটাৰ ডেথ হেৰা আফটাৰ ডেথ নহয় তাৰ পাছত পাছত বুলি কোৱা নহয়নে কথা আমাৰ কিছুদিন পূৰ্বে আপোনাৰ চিপাজাৰত যোৱা হৈছিলে তো আমি কলো যে আপোনালোকে আমাক দেখুৱা বস্তু অকণমান ক'ৰ পৰা আহিছো গতিকে আমি কলো সেই উজা গাই থাকোতে আপোনাৰ কৈছে সেই যে কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় এই পঢ়া শুনা কৰবা নল্লি সেহেঁতে পঢ়াই কিতাপ কানি চব দেই এই কথাখিনি আপোনাৰ নাটকীয় ৰূপ দিবলৈ তেওঁলোকে পাঁচ মিনিট সময় লোৱা নাই সৰল মনৰ সেই তীক্ষ্ণতাটো নহয় এই কথাটোৱে হৈছে আটাইতকৈ মানিবলগীয়া আৰু আটাইতকৈ গ্ৰহণ কৰিবলগীয়া কথা মই যিহেতু থিয়েটাৰৰ লগত জড়িত মই আমাৰ থিয়েটাৰৰ যিবিলাকৰ নিউ কমাৰ এক্টৰ ইয়ং এক্টৰ মই মোৰ সেইটো এটা মোৰ এটা লক্ষ্য মোৰ নিজস্ব যিটো অভিনেতা নিৰ্মাণ প্ৰণালী আছে মোৰ ওচৰলৈ অকল অসমৰে নহয় ভাৰতৰ বিভিন্ন ঠাইৰ ল'ৰা ছোৱালী মোৰ ওচৰলৈ আহে ৰাষ্ট্ৰীয় নাট্য বিদ্যালয়ৰ দ্বিতীয় বৰ্ষৰ ছাত্ৰ ছাত্ৰীক মোৰ ওচৰলৈ পঠিয়াই এন এছ ডিয়ে মই তেওঁলোকক এই কথাবিলাকে শিকাওঁ যে আমি অভিনেতাক নিৰ্মাণ কৰিবৰ কাৰণে অভিনেতা এজন প্ৰস্তুত কৰিবৰ কাৰণে আমাৰ ওজাপালিত যথেষ্টখিনি সমল আছে প্ৰেজেঞ্চ অফ মাইণ্ড
মেন্টাল ফ্লেক্সিবিলিটি, ফিজিক্যাল ফ্লেক্সিবিলিটি, ভোকেল কোয়ালিটি, এই গোটেই কথাবিলাক এটা সমাহাৰ উজাপালি। অনুধাৱন কৰে, অনুভৱ কৰে কি কত কি হৈ আছে আৰু সেইটোকে বিভিন্ন জনৰ মন প্ৰাণলৈ লৈ যায়, তেওঁলোকৰ ধৰণে লৈ যায়, যি ধৰণে পৰিৱেশন কৰিলে সাধাৰণ জনতাই গ্ৰহণ কৰে নিজৰ বুলি, নিজক বিচাৰি পায়, নহয়নে? আন এটা কথা আপোনাৰ মনলৈ আহিছে, সেইটো যে মুদ্ৰাৰ বিষয়ে এক সৌন্দৰ্য আপোনাৰ আমি কথন শৈলীত পালো, দুই যে ওজাপালিটো কিবা মুদ্ৰা থাকিব, ধৰক আপোনাৰ জ্ঞানী গুণীজনে কয় যে তেওঁলোকৰ নিজস্ব থিয় হৈ থকাৰ আপোনাৰ ওজাপালিৰ মানে কথাটো হৈছে কি, ওজাপালিৰ তিনিটা কথা হয় মূল কথা, চৰি মানে চাৰিটা কথা হয়, ওজাপালি আপোনাৰ পৰিৱেশন শৈলীত, ওজাপালি আপোনাৰ প্ৰথম কথা হৈছে ওজাপালি কেতিয়া সৃষ্টি হৈছিল সেই কথাটো এতিয়াও খাটাংকৈ কোনো ক'ব পৰা নাই, এক অৰ্বাচীন, এক অৰ্বাচীন কথা ক'ব পৰা হোৱা নাই, যে সেইকাৰণে ফকৰ এতিয়া এটা বৈশিষ্ট, সেইকাৰণে ফক মানে লোক নাট্য বা লোক অনুষ্ঠান কেতিয়া জন্ম হয় কোনো ক'ব নোৱাৰে। এতিয়া ওজাপালি এটা কথা আমি এটা কথা পাওঁ যে ধৰ্মনাৰায়ণৰ দিনৰ পৰা ওজাপালি এটা বিশেষ ধৰণৰ মৰ্যাদা লাভ কৰিলে আৰু তাৰ উন্নতি সাধন কৰা হ'ল উচ্চতা ধৰ্মনাৰায়ণ দিনৰ পৰা। এতিয়া কথা হৈছে যে ওজাপালিত আপোনাৰ এতিয়া দুই ধৰণৰ, মূলতঃ দুই ধৰণৰ ওজাপালি, ব্যাস ওজাপালি আৰু শুকানী ওজাপালি, এই দুই ধৰণৰ ওজাপালি কিন্তু এই ব্যাস ওজাপালি আৰু শুকানী ওজাপালিৰ পিছতহে কিন্তু সত্ৰীয়া ওজাপালি আহিছে। সত্ৰত যিটো ওজাপালি প্ৰচলন হয় সেই সত্ৰ ওজাপালিটো হৈছে ব্যাস ওজাপালিৰ অৱলম্বনত গুৰুজনাই সত্ৰীয়া ওজাপালি প্ৰৱৰ্তন কৰিছিল। সত্ৰীয়া ওজাপালিত কিন্তু কথোপকথন নাই, সম্পূৰ্ণ এইটো এটা নৃত্যানুষ্ঠান, তাত নাট্যানুষ্ঠান নাই, তাত নাটক নাই, তাত ডাইনাপালিও নাই। গতিকে আমি সেইটোলৈ নগৈ পেলাই যদি ব্যাস আৰু শুকনানীতে কনচেনট্ৰেট কৰো, তেতিয়াহ'লে শুকনানী আৰু ব্যাস ওজাপালিৰ মাজত কিন্তু হস্ত মুদ্ৰাৰ পাৰ্থক্য বিশেষ নাই। দুবিধ ওজাপালিৰ, দুবিধ ওজাপালিতে ৰাগত কিন্তু সেই হ তা না ৰি ৰিতাই ব্যৱহাৰ হয়, এই পঞ্চ সুৰ ব্যৱহাৰ হয়, এই হ তা না ৰি ৰিতায়ৰ তেওঁলোকৰ নিজস্ব এটা অৰ্থ আছে। হ মানে তেওঁলোকে ক'ব বিচাৰে, হ মানে গণেশ, ৰা মানে শিৱ, না মানে ভৱানী, ৰি মানে কৃষ্ণ, মানে কংস বৈৰী কৃষ্ণ, আৰু ৰিতাই মানে গন্ধৰ্ব। এই এই পঞ্চ সুৰৰ মাজেৰে তেওঁলোকে ৰাগ আৰম্ভ কৰে, এইটো শুকনানীটো কৰে, ব্যাসটো কৰে। শুকনানী আৰু ব্যাস দুয়োটাতে কিন্তু এই হস্তমুদ্ৰা বহুত বিশেষ পাৰ্থক্য নাই, গতিভেদৰ পাৰ্থক্য নাই, নৃত্য চাৱনি দৃষ্টিৰ পাৰ্থক্য বিশেষ নাই। পাৰ্থক্য যদি আছে তেওঁলোকৰ ছাবজেক্ট কনটেক্সট, তেওঁলোকৰ তাল বজোৱা পদ্ধতি, তেওঁলোকৰ তালৰ চাইজ আৰু সাজ পোছাক, এইটোতো পাৰ্থক্য আছে। কিন্তু হ তানা ৰি ৰিতাই ইয়াতো গায় ৰাগত, ইয়াতো ব্যৱহাৰ কৰে, শুকদানীটো কৰে, ব্যাহতো কৰে, আৰু হস্তমুদ্ৰাৰ ক্ষেত্ৰতো যথেষ্টখিনি মিল আছে। আকৌ উভতি আছো সেই মুদ্ৰাৰ কথা, আপুনি মুদ্ৰাৰ বিষয়ে অলপ কথা ক'বনে বাৰু? মুদ্ৰা আমাৰ ঘটনাটো হৈছে কি, ওজাপালিৰ মুদ্ৰাসমূহ লৌকিক, মানে তেওঁলোকৰ মুদ্ৰাবিলাক আপোনাৰ কিছুমান আছে, মুদ্ৰা আপোনাৰ মুদ্ৰা বুলি ক'লে ভুল হ'ব, মুদ্ৰা আচলতে মুদ্ৰা শব্দটোৰ এটা আইডেণ্টিফিকেশ্যন বেলেগ আৰু হস্তৰ আইডেণ্টিফিকেশ্যনো বেলেগ। মুদ্ৰা মানে হৈছে যিবিলাক হস্তই দেৱতাক আনন্দ দিয়ে সেই হস্তবিলাকে মুদ্ৰা, আৰু লক্ষণীয়ভাৱে ওজাপালিত সেই মুদ্ৰাবিলাক, সেইকাৰণে ওজাপালি সেইবিলাকক মুদ্ৰা বুলি ক'বলৈ ভাল, কাৰণ ওজাপালিত যিবিলাক হস্ত ব্যৱহাৰ হয় সেই সকলো হস্তৰ প্ৰায় 90% হস্তই কিন্তু দেৱতাৰ উদ্দেশ্যে, তাৰমানে যিবিলাক হস্তই হস্ত দুবিধ, এবিধ হৈছে সংযুক্ত হস্ত অৰ্থাৎ দুখন হাতেৰে কৰে, আৰু এবিধ হৈছে অসংযুক্ত হস্ত মানে এখন হাতেৰে কৰে, আৰু এবিধ হৈছে মিশ্ৰ হস্ত মানে সংযুক্ত হস্ত কিছুমানক যোৰা লগাই পেলাই এটা হস্ত কৰা হৈছে, এইটো হৈছে মিশ্ৰ হস্ত। এই মিশ্ৰ হস্ত, সংযুক্ত হস্ত আৰু অসংযুক্ত হস্ত, এই তিনিটাৰ ভিতৰত যিবিলাক হস্তই দেৱতাক উদ্দেশ্যি কৰে সেই দেৱতা
বা দেবীক উদ্দেশ্যে যিবিলাক হস্ত ব্যৱহাৰ হয় সেই হস্তবিলাকে দেৱতা দেৱীক আনন্দ দিয়ে, মুদ মানে আনন্দ, সেইকাৰণে মুদ দিয়ে কাৰণে সেইবিলাকৰ নাম মুদ্ৰা। লক্ষ্য কৰিছিলো ধৰক আপুনি যেতিয়া মানে আপোনাৰ আৰম্ভ কৰিছিলে তেতিয়া ধৰক হাতখনেই আপোনাৰ অ এনেকুৱা ধৰণৰ আপোনাৰ বহুত আছে ধৰক আপোনাৰ এই এনেকুৱা কৰে হয় এনেকে কৰি পেলাই আপোনাৰ এই এনেকে আপোনাৰ মানে পুৰোহিতে লয় হয় ফুলটো লয় এইবিলাক মুদ্ৰা হয় আকৌ আপোনাৰ এনেকুৱা কৰে হয় এইবিলাক আপোনাৰ মুদ্ৰা হয় এইবিলাক আপোনাক দেৱতাক আনন্দ দিয়াৰ কাৰণে কৰা হৈছে আচ্ছা হয় এইবিলাক মুদ্ৰা হয় এইবিলাক হস্ত এইবিলাক হস্ত কিন্তু এইবিলাক হস্তই দেৱতাক আনন্দ দিছে আনন্দ দেৱতাক আনন্দৰ কাৰণে কৰা হৈছে গতিকে আপোনাৰ এতিয়া উদাহৰণস্বৰূপে আপোনাৰ সোণা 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 দিয়া মন ওজাপালিত গাই সোণা দিয়া মন আপোনাৰ অন্য নৃত্য সংগীমত এনেকে সোণা বুলি কয় কিন্তু সোণা দিয়া মন ওজাপালিত দেখায় সোণা দিয়া মন কথা বুজিছেনে সোণা এই এনেকে ঘূৰাই ল'ব কাণখন গোটেই কাণখন স্পষ্ট কৰি সোণা দিয়া মন দেখাটো মানে চিনাকি আইনাখনৰ দৰে এমন সুন্দৰ কানাই কৈতো দেখা নাই এই যে কথাবিলাক বেলেগ ধৰণৰ এইটো অন্য অন্য নৃত্য ভংগীমাত আপুনি অন্য অন্য নৃত্যশৈলীত আপুনি সেইবিলাক আপুনি দেখা নাপায় আৰু সেইকাৰণে আপোনাৰ ডাঙৰ সাপ দেখালে সৰু সাপ দেখালে সাপ এটা গৈ আছে এইবিলাক আপোনাৰ খুব দৰ্শকৰ চাই থকা মানুহৰ খুব ওচৰ মানে বৰ বেছি মানুহে চিন্তা কৰিব লগা নহয় আপোনাৰ বহুত সময় আছে মহাদেৱ দেখাব লাগে বহুত সময় আছে ঔ নমো শিৱ শংকৰ ঔ কৈলাশী খৰে ঘৰ মানে শিখৰৰ আপোনাৰ যিটো উচ্চতা সেইটো সেই ভংগীত ওলাই ওলাই গৈছে নমো শিৱ শংকৰ দম্বৰটো আৰু চন্দ্ৰটো চন্দ্ৰটো ঔ কৈলাশী খৰে ঘৰ ঔ বৃষভ বাহনে হৰ বৃষভ বাহনে হৰ হৰ দেখিছেনে কাৰোবাৰটো ঔ আহে প্ৰভু দিগম্বৰ ত্ৰিশূলডালে দিও মানে এইটো শিৱ দেখাব পাৰে এইটো শিৱ দেখাব পাৰে আৰু এই তিনিটা শিৱ দেখাই দিলে চক ভেৰিয়েচন চক ভেৰিয়েচন মানে এই কথাবিলাকে তেওঁলোকে কোনো ধৰণৰ পৰিকল্পনা কৰি নকৰে পৰিকল্পনা কৰি নকৰে আমি এতিয়া অবজাৰভাৰ হিচাপে পৰ্যবেক্ষণ কৰাৰ দৃষ্টিৰে যেতিয়া চাওঁ আমি অবাক হৈ যাওঁ কিন্তু তেখেতসকলে কিন্তু বহুত কথা ভাবি এইবিলাক নকৰে নিজৰ মাজত বস্তু আহি আহি কৰি এতিয়া কিন্তু দুৰ্ভাগ্য কথা এই কথাটো খুব জৰুৰী যে এতিয়া এই কথাবিলাকৰ এই ভেৰিয়েচন বিলাক লাহে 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 মৰি গৈছে এতিয়াৰ ওজাবলী আপুনি এতিয়াৰ ওজাবলীত আপুনি এই বৈচিত্ৰপূৰ্ণ পৰিৱেশনটো দেখা নাপায় কাৰণ হৈছে এতিয়াৰ ওজাপালিসকলে ওজাসকলে ওজাপালি কেৱল টকা খটাৰ কাৰণেহে কৰে চলিব লাগে ভাত খাবলৈ পইচা লাগে গতিকে ওজাপালি কিন্তু আগৰ কথাটো কেনেকুৱা নাছিল আগৰ কথাটো চব ক্ষেত্ৰতে কেৱল এইটোৱে কথা নহয় যে বিভিন্ন কাৰণ আছে আৰু এইটো কথা কেৱল ওজাপালিৰ ক্ষেত্ৰতে নহয় সকলো পৰিৱেশ্য কলাৰ ক্ষেত্ৰতে পৰিৱেশ্য কলাক জীয়াই ৰাখিবৰ কাৰণে পৰিৱেশ্য কলাৰ চৰ্চা মানুহে নকৰে
কিন্তু আগতে এইটো নাছিল, আগতে প্ৰচণ্ড ভাল পোৱাটো আছিল এক নম্বৰ কথা, পইচাটো বা ইনকামটো বহুত পিছত তাৰ পিছতহে আহিছিল, সমৰ্পণটো আগে প্ৰথমতে আছিল যে মই উজাবালি ভাল পাওঁ। সাধাৰণ কথা, মই যেতিয়া প্ৰথমতে নাটক কৰিব আহিছিলো, মইতো নাটক কৰি পইচা ঘটিম বুলি নাটক কৰা নাছিল, মই নাটক ভাল পোৱাৰ কাৰণে কৰিব আহিছিলো। কিন্তু দিন সলন, এতিয়া দিন সেনেকুৱা নহয়, এতিয়া দিন নাটক কৰাৰ কাৰণে পইচা পাব। গোস্বামী দেউ মুদ্ৰাৰ বা আপোনাৰ ভংগীৰ কথা ওলাল, পোচাকৰ ক্ষেত্ৰত শুকনানী আৰু ব্যাসৰ উজাৰ পাৰ্থক্য কেনেকুৱা ধৰণৰ? এই মুদ্ৰাৰ কথাটো কওঁতে, হয়, এই মুদ্ৰাবিলাকৰ হয় এটা কথা মই মানে কোৱাটো উচিত, সেইটো হৈছে যে এই মুদ্ৰা আমাৰ বৰ্তমান, এই কথাটো মানে উল্লেখ নকৰিলে ভুল হ'ব যে আমাৰ বৰ্তমান অসমৰ শাস্ত্ৰীয় স্বীকৃতি পোৱা যিটো সত্ৰীয়া নৃত্য, এই সত্ৰীয়া নৃত্যৰ বহুত উপাদান কিন্তু উজাবলৈ পৰা আহিছে। হস্তমুদ্ৰাৰ ক্ষেত্ৰতে কওক, গতিভেদৰ ক্ষেত্ৰতে কওক, আৰু উজাপালিত হস্তমুদ্ৰা যিমান ষ্ট্ৰং সিমানেই ষ্ট্ৰং আপোনাৰ গতিভেদ। গতিভেদ এই কথাটো খুব কমেই উল্লেখ আছে, কমেই এই কথাটো আলোচিত হয় যে উজাপালিত উজাজনে বন্দনা যেতিয়া কৰিব, প্ৰথমতে বন্দনা, তাৰপিছতে আখ্যান গাব, প্ৰথমতে তেওঁলোকে ৰাগ দিব, ৰাগৰ পিছত বা ব্যাস উজা বুলি প্ৰথমতে তাল হেৰিযোৰ পিন্ধিব, নুপুৰযোৰ পিন্ধিব, ব্যাস উজাপালিত ব্যাস উজাপালিৰ অনুষ্ঠান আৰম্ভ কৰাৰ কিছুমান খুব এটা দীঘলীয়া প্ৰচেছ আছে। তেওঁলোকে প্ৰথমতে ঘূৰ্ণি কৰিব, তাল বজাব, তালৰ পূজা কৰিব, তাৰপিছত এই পূজাজনে নুপুৰযোৰ পিন্ধিব, তাৰপিছত আৰম্ভ কৰিব। কিন্তু শুকনানী উজাপালি প্ৰথমতে বন্দনা গাব আৰম্ভ কৰিব। কিন্তু যিয়ে নকৰক, বন্দনা যেতিয়া গাব, শুকনানী উজাপালি হওক বা বেয়া উজাপালি হওক, বন্দনা গাওঁতে তেওঁলোকে ফুটৱৰ্ক নকৰে, তেওঁলোকে একে জেগাতে কৰে, একে জেগাতে ধূপ ধূপ দি দি উলাহ, একে জেগাতে ঢৌ ঢৌ খেলি খেলি তেওঁলোকে এটা পৰ্যায়লৈ লৈ যায়। এই ওজাজনৰ লগত ডাইনাপালি আৰু লগত পালি চাৰি পাঁচজন থাকিব, এই যে গ্ৰুপটো, এই গ্ৰুপটোৰ পৰা যেতিয়া কাহিনী পৰিৱেশন হ'ব, তেতিয়া কাহিনী পৰিৱেশনৰ সময়ত ওজাজনে গ্ৰুপটোৰ পৰা লাহেকে ওলাই আহে, কি গতিলৈ ওলাই আহে। দেখা যায় যে প্ৰত্যেকজন ওজাই যেতিয়া কাহিনী ক'ব আৰম্ভ কৰিব আৰু দলটোৰ পৰা যেতিয়া তেওঁ নিজে ওলাই আহিব কাহিনী আখ্যান পৰিৱেশন কৰিবলৈ, প্ৰথম ওলাই অহা গতিটো কিন্তু গজগতি, গজগতিৰে ওলাই আহে। কোনো কাৰণত কিন্তু তেওঁ যি কাহিনীয়ে নাগাওক, কোনো কাৰণত তেওঁ কিন্তু সৰ্পীৰ গতিৰে ওলাই নাহে, বা ধুপুনী গতিৰে ওলাই নাহে, অশ্ব গতিৰে ওলাই নাহে, শংখ গতিৰে ওলাই নাহে, মৌৰা গতিৰে ওলাই নাহে, তেওঁ কিন্তু গজগতিৰেহে ওলাই আহিব। আৰু তালবিলাক, তাল দুই ধৰণৰ, বান্ধা তাল আৰু খোলা তাল, মূলত তাল দুটা বুজাবলৈ, এটা হৈছে বান্ধা তাল, এটা হৈছে খোলা তাল, তেওঁলোকৰ এটা লৌকিক শব্দ। আৰু খোলা তালৰ বিভিন্ন ভাগ আছে, বান্ধা তালৰ বিভিন্ন ভাগ আছে, আৰু মোটামুটি প্ৰথম যিটো আৰম্ভ এইটো কিন্তু বন্ধা তালেৰেই হয় কাহিনী আৰম্ভ কৰিবৰ সময়ত, মানে বন্দনাৰ পিছৰ কাহিনীখিনি। সেই গজগতি, শংখগতি, টোপনি গতি, ভাটৌ গতি, মৌৰা গতি, অশ্বগতি, এনেকুৱা বিভিন্ন গতি তেওঁলোকৰ আছে, আৰু সেইটোৱে ওজাপালিটোক বৈচিত্ৰময় ৰূপ এটা দিয়ে। তাৰ লগত তেওঁলোকৰ চাৰ্কল ঘূৰণ আছে, পাৰ ঘূৰণী, উঘা ঘূৰণী, তেওঁলোকৰ ঘূৰাৰ ষ্টাইল, আৰু অন্য ফক, অন্য ভাৰতৰ অন্য মানে প্ৰান্তীয় বা প্ৰাদেশিক যিবিলাক লোকনাট্য বা লোকনৃত্য অনুষ্ঠান, সেইবিলাকৰ নিচিনাকেই ওজাপালিৰো এই গতিভেদত নেচাৰৰ সম্পৰ্ক আছে, পৰিৱেশ, জীৱ জন্তু বা আমাৰ যিটো যিটো অৱস্থা, মানে আমাৰ নিজৰ যিবিলাক কাম কাজ, সেইবিলাকৰ সম্পৰ্ক আছে, মানে সেইকাৰণে পাৰ ঘূৰণী বুলি কয়,
উঘা ঘূৰণি বুলি কয়, ভাটৌ গতি বুলি কয়, আৰু দেখিলে গম পাই যে এইবিলাক হয়, সেই এনিমেল বিহেভিয়াৰৰ লগত মিল আছে। অদ্ভুত কিবা এটা নহয় প্ৰকৃতিৰ মাজৰ পৰা, প্ৰকৃতিৰ পৰাই লোৱা, নিজৰ মাজৰ পৰা, নিজৰ সমাজখনৰ মাজৰ পৰা, নহয়নে, লৈ লৈছে তেওঁলোকে মুভমেণ্টৰ ক্ষেত্ৰত। গতিকে মই ভাবো যে ওজাপালিত হস্ত যিমান শক্তিশালী, সেইদৰে ভৰি ফুটৱৰ্ক, যিটো যিটো ফুটৱৰ্কটো যথেষ্ট শক্তিশালী, মানে ভৰিমান বুলি যিটো কয়, সেইটোৱে আপোনাৰ, মই বস্ত্ৰৰ কথা উলিয়াইছিলোতো, এতিয়া মই বস্ত্ৰলৈ জৰিয়তে আকৌ মনত পেলাই দিছো যে সেই যে থিয় হৈ থকাৰ থিয় হৈ থকা আপোনাৰ বহুতে নাজানে, মানে আমাক, মই যেতিয়া নিজে ওজাপালি শিকিছিলো তেতিয়া সেই প্ৰসিদ্ধ ওজাপালি শিল্পী ললিত চন্দ্ৰ নাথ ওজা, যোনে সংগীত একাডেমী বঁটা পাইছে, টেগৰ এৱাৰ্ড পাইছে, টেগৰ ৰত্ন বুলি কয় তেখেতক, তেখেত ঢুকাল, আমাৰে দুৰ্ভাগ্য, আমি বহুত বছৰ তেখেতৰ পৰা ল'ব নোৱাৰিলো, তেখেতে মোক শিকাইছিল যে থিয় হোৱাৰ পৰা নিজস্ব পজ আছে, ওজাজনৰ নিজস্ব এটা থিয় হোৱা পজ আছে, তেওঁ কেনেকে ৰ'ব আৰু কেনেকে তেওঁ চকুটোকত থাকিব, তেখেতে যেতিয়া হাতখন কেনেকে ল'ব আৰু চকুটো চকুৱে কেনেকে চাব, দেওধনীজনী যেতিয়া ধ্যানাগ্ৰস্ত বুলি কয়, যেতিয়া শুকনে ওজা পৰিৰ লগত যেনেকে দেওধনী জড়িত হৈ আছে, দেওধনী ছোৱালীজনী যেতিয়া বহিব, বহি যেতিয়া এনেকে বহিব, বহুতে চকুটো ক'ত থ'ব, বা ওজাজনে চকুটো ক'ত থ'ব, আৰু এতিয়া খেলুৱৈ সুলভ মনোভাৱ বৃত্তিটো, স্পৰ্টছমেন এটা স্পিৰিট, সেই স্পৰ্টছমেন স্পিৰিটটো মামা শিকাইছিল যে ওজা পালি কৰিবলৈ হ'লে এটা খেলুৱৈ সুলভ মনোবৃত্তি লাগিব, ভৰি বিষাব, ঘা বিষাব, এইবোৰ ভাবিলে ভোক লাগিব, আমনি লাগিব, ডিঙি বিষাব, এইবোৰ ভাবিলে নহয়, সেই যে স্পৰ্টছমেন এটিটিউডটো, সেইটো কিন্তু ওজা পালি এটা সাংঘাতিক ডাঙৰ এটা প্লাছ পইণ্ট, সাংঘাতিক ডাঙৰ প্লাছ পইণ্ট, আৰু সেইটো যিকোনো বস্তুৰ কাৰণে সেই স্পৰ্টছমেন এটিটিউড স্পিৰিটটো লাগে, যিটো কথা কিন্তু মানে উপাৰ্জনতকৈ বহুত ওপৰত, বহুত ওপৰত, আৰু সেই তেতিয়া সেইটো শিকাইছিল যে সেই ওজাপালিৰ থিয় হোৱা পজ, থিয় হোৱা পজটো এটা নিজস্ব এটা থিয় হোৱা পজ আছে, এখন ভৰি এনেকে থাকিব, তাৰ ওপৰত এখন ভৰি এনেকে গৰুহাটো এনেকে টেপা মাৰি ধৰি থাকিব, হা, তাৰপিছত আপোনাৰ অকণমান আঁঠুকেইটা ভাঙিব, যিটো আমাক এতিয়া সত্ৰীয়া পৰম্পৰাত ওৰা বুলি কয়, সত্ৰীয়া নৃত্য, অলপ ওৰাৰ নিচিনাকে ভৰিখন ভাঙি থাকিব, কিয় কিহৰ কাৰণে ভাঙি থাকিব, কাৰণ চিধা থাকিলে ইমবেলেঞ্চ হোৱাৰ চান্স থাকে, সেইকাৰণে ভৰিখন অকণমান ভাঙি পেলাই বহি দিয়াৰ লগে লগে বস্তুটো ফিক্স হৈ যাব, বৈজ্ঞানিক কাৰণ এটা বুটলি লৈছে, পৰীক্ষা নিৰীক্ষা কিমানখিনি হৈছে, অথচ তেওঁলোকৰ সেইটো জেনেৰেশ্যনৰ পৰা জেনেৰেশ্যন চলি আহিছে, কিন্তু এতিয়া জেনেৰেশ্যনৰ কথাটো সেইবিলাক নাই, এতিয়া জেনেৰেশ্যনত জাষ্ট থিয় হৈ পেলাই আৰম্ভ কৰিব, কিন্তু তেতিয়া জেনেৰেশ্যন সেইটো নাছিল। গোস্বামীটো আপোনাৰ যদি অকণমান ধৰক পূজা মানে পোচাকৰ ক্ষেত্ৰত আপুনি অকণমান, পোচাক আপোনাৰ দুই ধৰণৰ, বিয়া ওজাপালি আৰু শুকনানি ওজাপালি, এইটো মেজৰ ডিফাৰেঞ্চ হয় পোচাকৰ, আপোনাৰ শুকনানি ওজাপালিৰ আপোনাৰ পাগুৰি বুটকৰু হেৰিত, আপোনাৰ কামৰূপত কিন্তু শুকনানি ওজাপালিত পালিসকলে পাগুৰি নামাৰে, আচ্ছা, কামৰূপৰ ওজাপালি পালিসকলে মূৰত পাগুৰি নামাৰে, পাগ নামাৰে, কিন্তু দৰঙৰ ওজাপালিত পালিও পাগ মাৰে, ওজাপালি তেওঁলোকৰ পাগটো মৰাই চালি ধৰা পাগৰ নিচিনা, মৰাই পাখি মেলিলে যেনেকুৱা ধৰণৰ, মানে পালিসকলৰ কথা কৈছো, আচ্ছা, পালিসকলৰ, আমনি অসমত পালিসকলে পাক নামাৰে, আগতে যদিও বোধহয় মাৰিছিল, আজিকালি নামাৰে, কিন্তু দৰঙৰ ওজাপালিত পালিসকলে এতিয়াও পাক মাৰে, আৰু ওজাজনৰ পাগুৰি পালিসকলৰ নিচিনা নহয়, ওজাজনৰ পাগুৰিটো কলডিলটোৰ নিচিনা, কলডিলিয়া পাক বুলি কয়, আচ্ছা, অলপ ডিম্বাকৃতিৰ হয়, কণীটোৰ দৰে, কণীটোৰ দৰে, কিন্তু আপোনাৰ
আৰু তেওঁলোকে ধুতি পিন্ধে চাপকন চোলা পিন্ধে পালিসকলৰ ধুতি আৰু ওজাৰ ধুতি এতিয়াও প্ৰায়বোৰ ওজা পালি মানে দলবিলাকতে এই বোৱা কাপোৰৰ ধুতিয়ে পিন্ধে বোৱা ধুতিটো পালিসকলে ডিগ্ৰীত গামোচা লয় আৰু ওজাজনে এখন ধুনীয়া চেলেং লয় চাপকন চোলাটো থাকে আৰু আপোনাৰ মতামণি কাণত কেৰু মতা কেৰু আৰু ওজা ওজাৰ হাতত এডাল খাৰু থাকে এডাল বৰ ইণ্টাৰেষ্টিং কথা এই খাৰু পাত যিদিনাই ওজাজনে খুলিব তেওঁ ওজা পালি তাৰমানে ত্যাগ কৰিলে সেই খাৰুডালৰ লগত মহাত্ম আছে আজিকালি সেইবোৰ নাই আজিকালি সেইবোৰ নিয়ম কানুন নাই মন গ'লে ওজা হ'ল মন গ'লে ওজা বাদ দিলে কিন্তু আগতে আছিল যে ওজাজনে যিবোৰ খাৰু পাত পিন্ধে আমাৰ গাম খাৰু নিচিনা আৰু সেই খাৰুডাল যেতিয়াই পিন্ধিব মানে পিন্ধি ওজা হ'ল আৰু তেওঁ আৰু খাৰু পাত মোক মই সুধিছিলো ওজাক ললিত ওজা তেখেতক সুধিছিলো তেখেতক মই মানে পিতা বুলি মাতিছিলো মাতো আৰু সৈনিকক আই বুলি মাতো আৰু তেওঁ মোক তেওঁলোকৰ ফেমিলিৰ সৰু ল'ৰা বুলিয়ে মোক কৰিছিল মই সুধিছিলো তেখেতে কৈছিল যে নহয় এই খাৰু পাত মই যেতিয়া ওজা হৈছো তেতিয়া মই পিন্ধাই দিছিলে গুৰুৱে আৰু এইডাল যেতিয়াই খুলিম আৰু তেতিয়াই মই ওজা শেষ হাত সেইটো এটা ইণ্টাৰেষ্টিং কথা আৰু বেয়া ওজা পালিত বেয়া ওজা পালিটো এই পালিসকলে এই মৌৰা চালিটোৰ নিচিনা নহয় পালিসকলৰ তেওঁলোকৰ সেই কলদিলীয়া ডিম্বাকৃতিৰ খুব মানে মানে সত্ৰীয়া সেই হেৰিজনৰ লগত মিলে নেকি বা সূত্ৰধাৰ নহয় সূত্ৰধাৰৰ নিচিনা পাগুৰি বেয়া ওজা পালিৰ ওজাজনৰহে আচ্ছা কিন্তু পালিসকলে হয় পালিসকলে সেই আপোনাৰ ডিম্বাকৃতিৰ হয় আৰু ওজাজনে মোগলাই পাগৰ নিচিনা সত্ৰীয়া পৰম্পৰাগত মোগলাই পাগৰ নিচিনা তেনেকুৱা পাগ তেওঁলোকে মাৰে আৰু ইয়াত এখন কাপোৰ থাকে সেই কাপোৰখন শুনা যায় যে সেই কাপোৰখনৰ আৰ্হিটো বুদ্ধিজীৱন পঢ়া এই যিখন কাপোৰ লয় আৰু মই ব্যক্তিগতভাৱে মোৰ এটা ধাৰণা যে দৰং কামৰূপ এই দুখন ঠাই বুদ্ধিজীৱৰ লগত ওচৰ সম্পৰ্ক দৰঙো ভূটানৰ লগত দৰঙৰ ওচৰ সম্পৰ্ক আৰু কামৰূপ ডিষ্ট্ৰিক্টো মানে বিশেষকে নলবাৰী য'ত ওজাপালি মানে ওজাপালি য'ত মানে কেন্দ্ৰীভূত হৈ আছে সেই নলবাৰীৰ লগতো ভূটানৰ ওচৰ সম্পৰ্ক আৰু মই ভাবো ধাৰণা কৰো যে ওজাপালিৰ পৰিৱেশন শৈলীত তাল বজোৱা ষ্টাইল তেওঁলোকৰ যিটো চাংটিং কৰা যিটো ষ্টাইল এইটোৰ লগত লামাসকলৰ এই বুদ্ধিজীৱৰ এটা সম্পৰ্ক আছে আৰু পৰ্যবেক্ষণ কৰিলে দেখা যায় যে বহুত বছৰ ধৰি এতিয়াও হেনো টংলাৰ পিনে বুদ্ধিজীৱৰ মানুহৰ লগত বস্তুৰ আদান প্ৰদান হয় আমাৰ আপোনাৰ হাজোলৈকে এইটো আপোনাৰ বুদ্ধিষ্ট ধৰ্মাৱলম্বী লোকসকল আহি বস্তু আদান প্ৰদান হয় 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 তেওঁলোকে নামনিৰ পৰা বস্তু লৈ যায় হয় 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 তেওঁলোকে নামনিৰ পৰা বস্তু লৈ যায় অৰুণাচলৰ মানুহ আহে হয় অৰুণাচলৰ বুদ্ধিজীৱী মানুহ আহে আহি তেওঁলোকে নামনিৰ পৰা বস্তু লৈ যায় আৰু তেওঁলোকৰ নিজৰ সূতা তুতা দি যায় আৰু ধাৰণা কৰা যায় যে সেই বিয়া সূতা পালি কাপোৰৰ যিটো তেওঁলোকৰ টঙালি বা তেওঁলোকে গাত লোৱা হা এই কাপোৰবিলাক এই যিখন মানে চাদৰখন এই বস্তুবিলাক ভূটানৰ পৰা অহা বুলি কোৱা হয় ভূটানৰ কাপোৰেৰে ভূটানৰ সূতাৰে বা ভূটানৰ যিটো যিটো মানে যিটো চিল্ক সেইটো দি বনোৱা বোৱা হয় বুলি ভুটীয়া কাপোৰ লোৱা বুলিয়ে কিন্তু বহুতে ক'ব বিচাৰে বিশেষকে বেয়া সূজা পালে এই কাপোৰখন আৰু তলত বেয়া সূজা পালিয়ে জামা পিন্ধে
ঘুরি বলে কয় আর ধারণা করা হয় যে বিয়া হতে পালে উজাজনের আর্হিতেই হয়তো গুরুজনায় সত্রিয়া অঙ্কে ভাওনার সূত্রধারজনক তৈয়ার করেছিল কারণ সত্রিয়ার সূত্রধারজনের বিয়া হতে পালে উজাজনের কাপড় কানির যুক্ত ডিজাইন বহুত মিল আছে বহুত মিল আছে আর আপনার আলোচিত হয় যে মহাপুরুষজনাই আটাইবর নললেও কিন্তু আপনার থলুয়া ভাবে আর একটা স্পেশাল ডিফারেন্স হয়েছে যে উজাজনে নেপুর পিনে বিয়া হুচাপালি উজাজনে ভরিত মানে হেৰি পিনে নেপুর পিনে যেটা শুকনানি উজাপালি উজাজনের গাত দেখা পোৱা না যায় আর আপনার সেই বিয়া হুজাপালির আপনার সেই যেন উজা তেও পরিবেশন করার আগ মুহূর্ত পরিবেশন যেটুকুরা ঠাই পরিবেশন করা যেটুকুরা ঠাই তাত দর্শকর সম্মুখতে কিন্তু নেপুর পাত পিনে বাকিখিনি বেলেগতে পিন্ধি আহিব বাকিখিনি বেলেগত পিন্ধি আহিব কিন্তু নেপুর জোৰ কিন্তু নেপুর পিন্ধা আর নেপুর খোলা এই পারফরমেন্সর ভিতর বস্তু পরিবেশনের ভিতর বস্তু সাজ পোশাকর কস্টিউমর ভিতর নপরে নেপুর নেপুর তারমানে পরিবেশনের ভিতর বস্তু গতি পরিবেশন করার সময়ত পিঁধিব ভিতর পিঁধি নাহে আর পরিবেশনের ভিতর বস্তু এই গতি এই কথাটা বড় ইন্টারেস্টিং কথা গোস্বামী দেব বহুত ধন্যবাদ আপনি আর তালর কথাটা দেই এটা বড় ইন্টারেস্টিং কথা হয় শুকনানি উজাপালি আর বেয়া উজাপালি মেজর ডিফারেন্স এটা তাল শুকনানি উজাপালি আপনার এখন হাতে তাল বজায় আর বেয়া উজাপালি দুখন হাতে এটা একটা মেজর ডিফারেন্স আর শুকনা উজাপালি তাল আর বেয়া উজাপালি তালর সাইজের মধ্যে পার্থক্য আছে বেয়া উজাপালি তালবিল মানে বাতিটোর নিচি হয় আর শুকনানি উজাপালি তালটি সরু তাল খুঁটি তাল এই কয় হয় আর দুজার উজাপালি ম্যানুফেকচারিং কিন্তু বহু ইন্টারেস্টিং একটা পার্ট আছে এইটা হয়েছে যে উজাপালির তালবিল সোণ আর রূপ মিলা থাকে আজিকালি নাই কিন্তু আগর যা তাল এতিয়াও শুকনানি উজাপালির পুরোনা পুরোনা তালবিল যদি বিচার খুচার করা যায় কাবাটা তাল আছে পঞ্চাশ বছর এশ বছর পুরোনা তালও মানুষ এতিয়াও বজায় আছে সেই তালবিল চালে দেখা যায় তালবিল আওয়াজটা বেলেগ কিয় আওয়াজটা বেলেগ হয় তাল চাল তাতে একটুকুরা কোবাত সোণ লাগি আছে কোবাত একটুকুরা রূপ লাগি আছে সেই কারণে আওয়াজটা বেলেগ এতিয়া সেইবিল পাবলে নাই আর আর তাল সেইকারণে তালর সেই বাধা তাল আর খোলা তালর ডিফারেন্স খুব ভালকে উলায় বাধা তালবিল সচাকে একদম বান খাই যায় ক্লিং খপ বা ক্লিং ক্লিং খপ বা ক্লিং খপ খপ ক্লিং খপ খপ এই বাধা তালবিল একদম বান খাই যায় জরুরি বস্তুটো রই যায় রই যায় আর খোলা তালো কিটিং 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 মুকলি হয়ে উলাই গই থাকে না হয় জানো তাল বহু ধরনের আছে খোলা তালতো বিভিন্ন ভাগ আছে বাধা তালতো বিভিন্ন ভাগ আছে এক তাল আছে দুই তাল আছে চৌ তাল আছে লেচেরি তাল আছে থুকনি তাল আছে বিভিন্ন তাল কাম হয় তাকে গোস্বামী গোস্বামী দেব আপনার বহুত ধন্যবাদ আপনি ইমান সুন্দর করে এই কথাবোৰ ব্যাখ্যা করেছে আর আমি বিশ্বাস করি যে আমার দর্শক আর শ্রোতা যিসকলে এই মুহূর্তে আমার আলোচনা চাই আছে মই ভাবো যে এই আলোচনায় তেওঁলোকক উপকৃত কৰিব।